কংগ্রেসী বিধায়ক সকলক লৈ এতিয়া বিভিন্ন মহলত বিভিন্ন চর্চা চলিছে। কোনোবাই কয় একাংশ যাব বিজেপিলৈ, কোনোবাই কয় একাংশ যাব এজিপিলৈ। একাংশই কয় লোকসভা নির্বাচনৰ আগতে সরকারি পক্ষক একাংশ কংগ্রেসী বিধায়কে দিব সমর্থন। লোকসভা নির্বাচনৰ আগত সরকারি পক্ষক সমর্থন দি 2026ৰ বিধানসভা নির্বাচনৰ আগতে ভাগে ভাগে বিজেপি আৰু এজিপিত যোগ দিব। এই বিষয়ত সোমবারে করা এক প্রশ্নের উত্তরত মন্ত্রী পীযূষ হাজরিকায় কলে, মোৰ হাতত খবৰ নাই, আপোনালোকৰ ওচৰত যদি আছে মই জানিব খুজিছো। আজি দিনৰ 10:30 বজাত মোৰ হাতত তেনেকুৱা খবৰ নাই, যদি আপোনালোকৰ হাতত কিবা আছে মই আপোনালোকৰ পৰা জানিব বিচাৰিছো। মন্ত্রী পীযূষ হাজরিকায় তথ্য নাই বুলি কৈ বিষয়টোৰ পৰা আঁতৰি যায়। কিন্তু AIUDFৰ বিধায়ক করিমউদ্দিন বৰভূঞাই দাবী করলে 4-6 কংগ্রেসী বিধায়কে যোগ দিব AIUDFত। বিধানসভা নির্বাচনের পূর্বে কংগ্রেসী বিধায়ক কেজনে AIUDFত যোগ দিব বলে দাবি করলে বিধায়ক করিমউদ্দিনে, মই তো আগৰ পৰাই কৈ আছিলোঁ কেবাজন 5 জনৰ অধিক বিধায়ক আমাৰ লগত সম্পৰ্ক আছে আৰু তেওঁলোকে কংগ্ৰেছৰ নেতৃত্বৰ ভুলৰ কাৰণে তেওঁলোকে হেৰি কৰি আছে। এই বিষয়ে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক জাকিৰ হুছেইন সিকদাৰে কলে, ক্ষমতাৰ লোভত নীতি আদৰ্শ নোহোৱা কিছুমানেহে চৰকাৰক সমৰ্থন দিছে। ক্ষমতাৰ লোভ, অৰ্থৰ লোভ, নীতি আদৰ্শৰ প্ৰতি বিশ্বাসী নথকা দুই এজন এনেকুৱা কৰিব পাৰে। এতিয়াও অসমত লাখ লাখ কংগ্ৰেছী আছে যিসকলে মনে প্ৰাণে কংগ্ৰেছৰ নীতি আদৰ্শত ভাল পায় আৰু আহি থকা সময়খিনিত কংগ্ৰেছৰ হৈ তেওঁলোকে কাম কৰিব আৰু কংগ্ৰেছ দল এতিয়াও শক্তিশালী। কংগ্ৰেছ দলৰ শেহতীয়া অৱস্থাক লৈ কটাক্ষ কৰে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই, আমি সেইটো দলত আছিলোঁ, আমাৰ বেয়াই লগা হৈছে কংগ্ৰেছ দলটোৰ প্ৰতি, বিশেষকৈ অসমত। আজি ৰকিবুল হুছেইনৰ দৰে যদি এজন প্ৰভাৱশালী নেতা যদি ধুবুৰীত ইলেকশ্যন খেলিম বুলি তেওঁৰ নামো গ'ল তাতে, আজি যদি তেওঁ চাৰেণ্ডাৰ কৰিছে, তাৰমানে মই দেখিছোঁ যে কংগ্ৰেছ দলৰ নেতাসকল দিশাহাৰা হৈছে, আচলতে হীনতাত ভুগিছে। কি কৰিম, কেতিয়াবা চাৰেণ্ডাৰ কৰে, কেতিয়াবা পাৰ্টি এৰি গুচি যায়। এনেকুৱা দিন আপোনালোকে ভাবিব পাৰিব যে কংগ্ৰেছে এখনো আসন নেপাব পাৰে। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কংগ্ৰেছী বিধায়কসকলক লৈ এতিয়া বিভিন্ন মহলত বিভিন্ন চৰ্চা চলিছে। কোনোবাই কয় একাংশ যাব বিজেপিলৈ, কোনোবাই কয় একাংশ যাব এজিপিলৈ। একাংশই কয় লোকসভা নিৰ্বাচনৰ আগতে চৰকাৰী পক্ষক একাংশ কংগ্ৰেছী বিধায়কে দিব সমৰ্থন। লোকসভা নিৰ্বাচনৰ আগত চৰকাৰী পক্ষক সমৰ্থন দি 2026ৰ বিধানসভা নিৰ্বাচনৰ আগতে ভাগে ভাগে বিজেপি আৰু এজিপিত যোগ দিব। এই বিষয়ত সোমবারে করা এক প্রশ্নের উত্তরত মন্ত্রী পীযূষ হাজরিকায় কলে, মোর হাতত খবর নাই, আপনার ওর যদি আছে আমি জানি খুঁজছি। আজি দিনের 10:30 বজাত মোর হাতত তেনেকুৱা খবর নাই, যদি আপনার হাতত কিবা আছে মই আপনার জানিব বিচাৰিছো। মন্ত্রী পীযূষ হাজরিকায় তথ্য নাই বুলি কৈ বিষয়টোৰ পৰা আঁতৰি যায়। কিন্তু AIUDFৰ বিধায়ক করিমউদ্দিন বৰভূঞাই দাবী করলে 4-6 কংগ্রেসী বিধায়কে যোগ দিব AIUDFত। বিধানসভা নির্বাচনের পূর্বে কংগ্রেসী বিধায়ক কেজনে AIUDFত যোগ দিব বলে দাবি করলে বিধায়ক করিমউদ্দিনে, মই তো আগৰ পৰাই কৈ আছিলোঁ কেবাজন 5 জনৰ অধিক বিধায়ক আমাৰ লগত সম্পৰ্ক আছে আৰু তেওঁলোকে কংগ্ৰেছৰ নেতৃত্বৰ ভুলৰ কাৰণে তেওঁলোকে হেৰি কৰি আছে। এই বিষয়ত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক জাকিৰ হুছেইন সিকদাৰে কলে, ক্ষমতাৰ লোভত নীতি আদৰ্শ নোহোৱা কিছুমানেহে চৰকাৰক সমৰ্থন দিছে। ক্ষমতাৰ লোভ, অৰ্থৰ লোভ, নীতি আদৰ্শৰ প্ৰতি বিশ্বাসী নথকা দুই এজন এনেকুৱা কৰিব পাৰে। এতিয়াও অসমত লাখ লাখ কংগ্ৰেছী আছে যিসকলে মনে প্ৰাণে কংগ্ৰেছৰ নীতি আদৰ্শত ভাল পায় আৰু আহি থকা সময়খিনিত কংগ্ৰেছৰ হৈ তেওঁলোকে কাম কৰিব আৰু কংগ্ৰেছ দল এতিয়াও শক্তিশালী। কংগ্ৰেছ দলৰ শেহতীয়া অৱস্থাক লৈ কটাক্ষ কৰে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই, আমি সেইটো দলত আছিলোঁ, আমাৰ বেয়াই লগা হৈছে কংগ্ৰেছ দলটোৰ প্ৰতি, বিশেষকৈ অসমত। আজি ৰকিবুল হুছেইনৰ দৰে যদি এজন প্ৰভাৱশালী নেতা যদি ধুবুৰীত ইলেকশ্যন খেলিম বুলি তেওঁৰ নামো গ'ল তাতে, আজি যদি তেওঁ চাৰেণ্ডাৰ কৰিছে, তাৰমানে মই দেখিছোঁ যে কংগ্ৰেছ দলৰ নেতাসকল দিশাহাৰা হৈছে, আচলতে হীনতাত ভুগিছে। কি কৰিম,
কেতিয়াবা সারেন্ডার করে, কেতিয়াবা পার্টি এরি গুছি যায়। এনেকুৱা দিন আপনাদের ভাবিব পারিব যে কংগ্রেসে এখনো আসন নেপাব পারে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।